নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে গুটেকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅটো অলপো স্কিপ নকৰাকৈ দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅটো লাইক কৰা নাই প্লিজ এটা লাইক কৰি আমাক উৎসাহিত কৰিব আপোনালোকৰ এটা লাইকে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় লগতে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ এইবাৰ গাহৰি মাংস বন্ধৰ দাবী আমিনুল ইছলামৰ এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এইবাৰ উত্থাপন হ'ল গাহৰি মাংস বন্ধৰ দাবী গাহৰি মাংস বন্ধৰ দাবী কৰিলে AIUDFৰ বিধায়কে গাহৰি নোখোৱা অঞ্চলত বন্ধ কৰিব লাগে গাহৰি মাংস ধিঙৰ AIUDF বিধায়ক আমিনুল ইছলামৰ দাবী মুছলমানে কিয় গাহৰি নাখায় তাৰ ভুল ব্যাখ্যা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুছলমানে গাহৰি ভক্ষণ নকৰাক লৈ মন্তব্য বিধায়ক আমিনুল ইছলামৰ গো সুৰক্ষা আইনৰ পৰা ক্ষতি হ'ব অসমৰ খিলঞ্জীয়া কৃষকৰ এইবুলি মন্তব্য প্ৰদান কৰিছে AIUDF বিধায়ক আমিনুল ইছলামে মুছলমান খ্ৰীষ্টিয়ানৰ কোনো ক্ষতি নহয় বুলি উল্লেখ আমিনুল ইছলামৰ বিষ্ণু অৱতাৰ গাহৰি ভক্ষণ নকৰে মুছলমানে তাৰ বাবে মুছলমানক ধন্যবাদ দিব লাগিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবুলি মন্তব্য প্ৰদান কৰিছে ধিঙৰ বিধায়ক AIUDF বিধায়ক আমিনুল ইছলামে তাৰ লগতে মন্তব্য কৰিছে যে নাগপুৰক সন্তুষ্ট কৰিবলৈ আনিছে এই বিধেয়ক ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ সোমবাৰৰ পৰা খোল খাব আন্তঃজিলা যাতায়ত সোমবাৰৰ পৰা খোল খাব আন্তঃজিলা যাতায়ত আন্তঃজিলা যাতায়াতৰ অনুমতি দিব প্ৰশাসনে যুগ্ম যুগ্ম পদ্ধতিৰে আৰম্ভ হ'ব বাহনৰ চলাচল এটা দিনত বাহনৰ শেষত যুগ্ম সংখ্যা থকাসকলেহে যাত্ৰা কৰিব পাৰিব আনটো দিনত অযুগ্ম সংখ্যাৰ বাহনে যাব পাৰিব আন এখন জিলালৈ সন্ধিয়া 7 বজাৰ পৰা কাৰ্ফিউ বলবত্তৰ সম্ভাৱনা 6 বজালৈ দোকান পোহাৰ খোলাৰ অনুমতি দিয়াৰ সম্ভাৱনা এই মুহূৰ্তত ছানি টেকন'লজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ 1 ছেপ্টেম্বৰৰ পৰা আংশিকভাৱে খুলিব পাৰে একাংশ শিক্ষানুষ্ঠান সোমবাৰ অৰ্থাৎ কাইলৈৰ পৰা খোল খাব আন্তঃজিলা যাতায়ত আন্তঃজিলা যাতায়াতৰ অনুমতি দিব প্ৰশাসনে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে জাতীয় পতাকাৰ সলনি উৰিল বিজেপিৰ দলীয় পতাকা অঞ্চলটোত তীব্ৰ উত্তেজনা আজি দেশৰ 75 সংখ্যক স্বাধীনতা দিৱস দেশৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত জাতীয় পতাকা উত্তোলনেৰে স্বাধীনতা দিৱস উদযাপন কৰি থকা হৈছে আজিৰ এই ইতিহাস তথা গৌৰৱৰ দিনটোতে নাৰায়ণপুৰৰ ঢলপুৰত সংঘটিত হয় এক অবাঞ্চিত ঘটনা জানিব পৰা মতে ঢলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত পুৱাই উত্তোলন কৰিলে বিজেপিৰ পতাকা বিহপুৰীয়া বিধায়ক অমিয়া ভূঞাৰ উদ্যোগত গ্ৰাম্য অঞ্চল যুৱ মৰ্চা আৰু অসম আৰক্ষী নিযুক্তি প্ৰস্তুতি শিবিৰৰ সহযোগত আয়োজন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীতেই এই ঘটনা সংঘটিত হয় বুলি জানিব পৰা গৈছে স্বাধীনতা দিৱসৰ দিনটোত জাতীয় পতাকাৰ সলনি বিজেপিৰ একাংশ সমৰ্থকে বিজেপিৰ দলীয় পতাকা উত্তোলন কৰাৰ পিছতে উত্তপ্ত হৈ পৰে সমগ্ৰ অঞ্চলটো স্থানীয় একাংশ সচেতন লোকে এই নিকৃষ্ট কাণ্ডৰ বাবে বিজেপি কৰ্মীসকলক জবাবদিহি কৰাৰ লগতে পতাকা নমাবলৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ অতিকে ভয়ংকৰ ভূমিকম্পই জোকাৰি যায় হাইতি 300ৰো অধিক লোকে প্ৰাণ হেৰুওৱাৰ বিপৰীতে শ শ লোক সন্ধানহীন কমেও 304 লোকে প্ৰাণ হেৰুওৱাৰ আশংকা আৰু শ শ লোক আহত হৈছে এক ভয়ংকৰ ভূমিকম্পত আনহাতে বৰ্তমানে সন্ধানহীন হৈ আছে বহু লোক শনিবাৰে হাইতিত 7.2 ৰিক্টাৰ স্কেলৰ এক প্ৰবল ভূমিকম্পই জোকাৰি যায় বহু ঠাইত ঘৰ পথ আদি তাজপাতৰ দৰে খহি ধ্বংস স্তব্ধত পৰিণত হৈছে প্ৰথমে 7.2 ৰিক্টাৰ স্কেলৰ ভূমিকম্পৰ পাছত অন্য কেইবাটাও সৰু সৰু ভূমিকম্পই জোকাৰি যায় দেশখন ভূমিকম্পৰ অভিকেন্দ্ৰ ৰাজধানী পৰ্ট অ' প্ৰিন্সৰ পৰা কমেও 150 কিলোমিটাৰ পশ্চিম দিশত 10 কিলোমিটাৰ গভীৰতাত অনুভূত হয় দেশখনৰ কুবা আৰু জামাইকাত সৰ্বাধিক ভূমিকম্পৰ কম্পন অনুভূত হয় 11 বছৰ পূৰ্বে অহা 1000 লোক মৃত্যু হোৱা 7 ৰিক্টাৰ স্কেলৰ ভূমিকম্পৰ দৰে এইবাৰো কঁপাই যায় দেশখন স্থানীয় সময় অনুসৰি এই ভূমিকম্প পুৱা 8:30 বজাত আহে
ইয়াৰ লগত দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে লৈ আহিছোঁ। স্বাধীনতা দিৱস আজি হৈছে 15 আগষ্ট স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ দিনাই বোমা বিস্ফোৰণ, 4টা শিশুসহ 10জন লোকৰ কৰুণ মৃত্যু, এই মুহূৰ্তত এটা বিগ ব্ৰেকিং লৈ আহিছোঁ। স্বাধীনতা দিৱসৰ দিনাই বোমা বিস্ফোৰণ, 4টা শিশুসহ 10জন লোকৰ কৰুণ মৃত্যু। স্বাধীনতা দিৱস উদযাপন কৰি থকাৰ সময়তে অঘটন, বোমা বিস্ফোৰণ ঘটি 10জন লোকৰ কৰুণ মৃত্যু। ইয়াৰে মৃতকৰ ভিতৰত 4টা শিশু। এই বোমা বিস্ফোৰণ সংঘটিত হৈছে 14 আগষ্টৰ নিশা পাকিস্তানত। পাকিস্তানত স্বাধীনতা দিৱসৰ দিনাই ৰাজধানী কৰাচীত গ্ৰেনেড বিস্ফোৰণ হয়। কৰাচী চহৰৰ বলোদিয়া টাউনত এখন ট্ৰাকত কোনে গ্ৰেনেড আক্ৰমণ কৰে, যাৰ ফলত 10জন লোকে প্ৰাণ হেৰুওৱাৰ লগতে অন্য কেইবাজনো লোক আহত হয়। সন্ত্ৰাসবাদ নিৰোধ বিভাগ, কাউণ্টাৰ টুৰিজিয়াম ডিপাৰ্টমেণ্ট চমুকৈ চিটিডিৰ ফালৰ পৰা জনোৱা অনুসৰি আৰম্ভণিতে সেয়া কিহৰ বিস্ফোৰণ আছিল ধৰিব পৰা নাছিল। পিছত তদন্ত কৰোঁতে ধৰা পৰে যে সেয়া গ্ৰেনেড আক্ৰমণ আছিল। লগতে ইয়াকো জানিব পৰা গৈছে যে গ্ৰেনেডটো মাটিত পৰাৰ পূৰ্বেই নিক্ষেপ কৰাৰ লগে লগেই শূন্যতে বিস্ফোৰণ ঘটে, যাৰ বাবেই আৰম্ভণিতে সেয়া কিহৰ বিস্ফোৰণ আছিল ধৰিব পৰা নাছিল। আক্ৰমণকাৰী মটৰচাইকেলত অহা বুলি জানিব পৰা গৈছে। ঘটনাটোৰ ফলত 10ৰো অধিক লোক আহত হৈছে, কেউজনকে নিকট হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আনহাতে মৃত্যুমুখত পৰা 4টা শিশুৰ কেওটাৰে বয়স 10ৰ পৰা 12 বছৰ বুলি জনাই আৰক্ষী কৰ্তৃপক্ষই। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে ফাণ্ডত কংগ্ৰেছ নেতা এটাৰ পিছত আনটো গোচৰ, ৰাহুল গান্ধীৰ বিৰুদ্ধে ধৰ্ষণ পীড়িতাৰ। দিল্লীত এগৰাকী শিশুৰ দলবদ্ধ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনা সম্পৰ্কে টুইট কৰি বিপাঙত পৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী। এই ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে 3টাকৈ গোচৰ ৰুজু হৈছে। জানিব পৰা মতে দিল্লী আৰক্ষীয়ে এই গোচৰ ক্ৰাইম ব্ৰাঞ্চলৈ হস্তান্তৰিত কৰিব। উল্লেখ্য যে ৰাহুল গান্ধীয়ে ধৰ্ষণ পীড়িতাৰ পৰিয়ালৰ ফটো টুইট কৰিছিল, অৱশ্যে পিছত তেওঁ এই ফটো উঠাই দিছিল। ইয়াৰ পিছতেই লক হৈছিল ৰাহুল গান্ধীৰ টুইটাৰ একাউণ্ট। আইন অনুসৰি ধৰ্ষণ পীড়িতাৰ পৰিয়ালৰ ফটো শ্বেয়াৰ কৰাটো অপৰাধ। অৱশ্যে শনিবাৰৰ পৰা পুনৰ এক্টিভ হৈছে ৰাহুল গান্ধীৰ টুইটাৰ একাউণ্ট। এই সন্দৰ্ভত ধৰ্ষণ পীড়িতা শিশুটিৰ মাতৃয়ে কৈছে যে ৰাহুল গান্ধীয়ে তেওঁৰ ফটো শ্বেয়াৰ কৰাক লৈ কোনো আপত্তি নাই, কিন্তু এই সন্দৰ্ভত ৰাহুল গান্ধীৰ বিৰুদ্ধে দিল্লী উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰা হৈছে আৰু এই সন্দৰ্ভত 27 ছেপ্টেম্বৰত শুনানি হ'ব। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে 72 সংখ্যক স্বাধীনতা দিৱস, কি বৃহৎ ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, পলকতে আপোনালোকক জনাব চেষ্টা কৰিছোঁ। দেশে আজি 72 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰি আছে, সকলোফালেই উলাহ। দিল্লীৰ লালকিল্লাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পতাকা উত্তোলন কৰে। 8ম বাৰৰ বাবে মোদীয়ে দেশক স্বাধীনতা দিৱস উপলক্ষে সম্বোধন কৰে। আৰম্ভণিতে মোদীয়ে সকলোকে শুভেচ্ছা জ্ঞাপন কৰি কয় যে দেশ আগবঢ়াই নিয়া সকলো লোককে শুভকামনা, দেশ মহাপুৰুষসকলৰ ধৰুৱা। লগতে অলিম্পিক পদক বিজেতাসকলকো অভিবাদন জ্ঞাপন কৰে। আজিৰ স্বাধীনতা দিৱস উপলক্ষে কি বৃহৎ ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, পলকতে সকলো জনাব চেষ্টা কৰিছোঁ। সৈনিক বিদ্যালয়ত পঢ়িব কন্যাসকল, দেশৰ ভিন্ন প্ৰান্তৰ পৰা কন্যাসকলৰ অনুৰোধ ৰক্ষা কৰি দেশৰ সকলো সৈনিক বিদ্যালয়তে কন্যাসকলকো পঢ়াৰ অনুমতি। 2 বছৰ পূৰ্বে মিজোৰামৰ সৈনিক বিদ্যালয়ত পৰীক্ষামূলকভাৱে এই কামৰ আৰম্ভণি কৰা হৈছিল, পিছে এতিয়া সমগ্ৰ দেশতে এই সুবিধা কৰা হ'ব। ৰাষ্ট্ৰীয় হাইড্ৰজেন মিছনৰ ঘোষণা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰীয় হাইড্ৰজেন মিছনৰ ঘোষণা কৰে। শক্তিৰ ক্ষেত্ৰত ভাৰত আৰু এচাপ ওপৰলৈ উঠিব, আত্মনিৰ্ভৰ হ'ব ভাৰত। নতুন শিক্ষানীতিত ভাষা কেতিয়াও বাধা নহয়, ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ক্ষেত্ৰত ভাষা কেতিয়াও বাধা নকৰে বুলি ঘোষণা কৰিছে। খেলত ইয়াৰ মুখ্য অংশ হিচাপে ধৰা হৈছে। খেলৰ প্ৰতি আকৰ্ষণ বৃদ্ধি পোৱাই ইয়াৰ মূল লক্ষ্য, অলিম্পিকে ইয়াৰ প্ৰকৃত উদাহৰণ। বহুতো পুৰণি আইনী ব্যৱস্থাৰ পৰিসমাপ্তি, বহুতো পুৰণি অলাগতিয়াল আইনী ব্যৱস্থাৰ পৰিসমাপ্তি কৰা হৈছে। 15,000ৰো অধিক অনুপালন শেষ কৰা হৈছে। 200 বছৰৰ পৰা চলি অহা আইনৰ বাবে দেশৰ নাগৰিকে মেপিঙৰ ক্ষেত্ৰত বাধা পাইছিল, তেনে আইন সমাপ্ত। গতিশক্তি যোজনা, PM গতিশক্তি যোজনা অতি সোনকালেই মুকলি কৰা হ'ব। গতিশক্তিৰে যাতায়াতৰ ক্ষেত্ৰত ক্ৰান্তি আহিব। দেশৰ কায়াকল্পৰো এই গতিশক্তি আধাৰ হিচাপে বিবেচিত হ'ব। 72 সপ্তাহত 72 বন্দে ভাৰত ৰে'ল, মোদীয়ে কয়।
আজাদীৰ অমিত মহোৎসৱৰ 75 সপ্তাহত 75 বন্দে ভাৰত ৰেলে দেশৰ প্ৰতিটো কোণেই সংযোগ কৰিব। কৰোণাৰ সকলোতকৈ ডাঙৰ টীকাকৰণ অভিযান বিশ্বৰ দ্বিতীয় জনবহুল এখন দেশত যদি কৰোণাৰ টীকা নাথাকিলেহেঁতেন তেন্তে অৱস্থা কি হ'ল হয়। কিন্তু সুখৰ খবৰ, বিশ্বৰ ভিতৰতে ভাৰতে সকলোতকৈ ডাঙৰ টীকাকৰণ অভিযান চলাই আছে। 54 কোটিৰো অধিক লোকে ভেকচিন লৈছে। জম্মু কাশ্মীৰৰ বিকাশ ক্ষিপ্ৰগতিৰে হৈ আছে। লোকতন্ত্ৰৰ সফলতাই তেওঁ কাশ্মীৰত দেখিবলৈ পোৱা গৈছে। ভৱিষ্যতে বিধানসভা নিৰ্বাচনো অনুষ্ঠিত কৰাৰ বাবে প্ৰস্তুতি চলি আছে। লাডাখেও নিজৰ উন্নতিৰ বাবে অহোপুৰুষাৰ্থ কৰি আছে। আধুনিক যাতায়াত শিক্ষাৰ আদিৰো প্ৰচলন দূৰ নহয় লাডাখৰ পৰা। তাৰ লগতে দেশ বিভাজনৰ দুখ আজিও মনৰ মাজত আছে। সেই 14 আগষ্টৰ তাৰিখটো বিভাজন বিভীষিকা স্মৃতি দিৱস হিচাপে উদযাপনৰ বাবে ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। দিনটোৰ কষ্ট, দিনটোৰ বেদনা মই মোৰ কন্যাৰ মুখলৈ চালেই পাহৰি যাওঁ। কন্যা সন্তানক লৈ কি সংকল্প মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। স্বাধীনতা দিৱসত ভাষণ দি আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ কন্যা সন্তানসকলক লৈ ক'লে এক বিশেষ কথা। কন্যাসকলক 21 বছৰ আগতে বিয়া নিদিওঁ বুলি ৰাজ্যবাসীক সংকল্প ল'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই কয়, কন্যা সন্তান ভগৱানৰ পবিত্ৰতম উপহাৰ। আইনমতে কন্যা সন্তানক 18 বছৰত বিয়া দিব পাৰি, কিন্তু এয়া উচিত জানো। তেওঁ নিজৰ কন্যাৰ কথা উল্লেখ কৰি কয়, দিনটোৰ কষ্ট, দিনটোৰ বেদনা, দিনটোৰ পুৱা নোপোৱা সকলো মই মোৰ কন্যাৰ মুখলৈ চালেই পাহৰি যাওঁ, কিয়নো কন্যা সন্তান হৈছে ভগৱানৰ পবিত্ৰতম উপহাৰ। ৰাজ্যবাসীক এই সংকল্প লোৱাৰ আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে কয় যে, ছোৱালীক 21 বছৰ আগতে বিয়া নিদিওঁ, সেই সংকল্প আমি ল'ব পাৰোঁ নেকি। দৰ্শকসকল, আৰু এটা খবৰ আহি পৰিছে এই মুহূৰ্তত, অৰ্থাৎ শেহতীয়া খবৰ। নতুন 4খন জিলাৰ নাম সদৰি। স্বাধীনতা দিৱসৰ দিনাই মুখ্যমন্ত্ৰীৰ এই ডাঙৰ ঘোষণা। স্বাধীনতা দিৱসৰ দিনাই নতুনকৈ 4খন জিলাৰ নাম ঘোষণা। কেৱল জিলা ঘোষণাই নহয়, ইয়াৰ লগতে নতুনকৈ 18খন মহকুমাও ঘোষণা কৰা হয়। ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে এই ঘোষণা কৰে। স্বাধীনতা দিৱসৰ দিনটোতেই জাতীয় পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰী বাঘেলে এই বিষয়ে সদৰি কৰে। মুখ্য সমাৰোহৰ অনুষ্ঠানতেই নিজৰ মুখ্যমন্ত্ৰীৰ ভাষণত ৰাজ্যবাসীক সম্বোধন কৰি এই সুখবৰ ব্যক্ত কৰে। ঘোষণা কৰা অনুসৰি নতুন জিলাকেইখনৰ নাম মোহলা, মানপুৰ, হাৰংগড়, বিলাইগড়, শক্তি, মনেন্দ্ৰগড়। এতিয়াৰ পৰা ৰাজ্যখনত মুঠ জিলাৰ সংখ্যা 32খন। আনহাতে মুখ্যমন্ত্ৰীয়ে নতুনকৈ 18খন মহকুমাৰ নাম ঘোষণা কৰে। লগতে শিক্ষাৰ ক্ষেত্ৰতো ঘোষণা কৰে ডাঙৰ ঘোষণা। এতিয়াৰে পৰা ৰাজ্যখনত স্নাতক আৰু স্নাতকোত্তৰ শিক্ষাৰ বাবে নাথাকিব কোনো ধৰণৰ বয়সৰ সীমা। পূৰ্বে এই ক্ষেত্ৰত বয়সৰ সীমা নিৰ্ধাৰণ আছিল। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম।